নিশ্চয়কৈ ৰাজদীপ, আজি হৈছে মহাসপ্তমী আৰু এইবাৰ আচলতে মহাসপ্তমী আৰু মহা অষ্টমীৰ যি পূজাৰ সময় সেই পূজাৰ সময় একেলগে পৰিছে। গতিকে সপ্তমীৰ পূজা ইতিমধ্যে আৰম্ভ হৈছে আৰু এইখিনি মুহূৰ্তত পুৰোহিতৰ যি মন্ত্ৰোচ্চাৰণ সেই মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈ পৰিছে। যি বৈদিক ৰীতি নীতি আছে সেই বৈদিক ৰীতি নীতি অনুসৰি পুৰোহিতে এইখিনি মুহূৰ্তত পূজা অৰ্চনা কৰি থকা পৰিলক্ষিত হৈছে। আৰু আমি যিটো স্থানত উপস্থিত আছোঁ এয়া হৈছে গুৱাহাটী সাৰ্বজনীন দুৰ্গা পূজা, অৰ্থাৎ লতাশিল ঐতিহ্য মন্দিৰত লতাশিলৰ খেলপথাৰত যিহেতু অনুষ্ঠিত হৈ আহিছে প্ৰতি বৰ্ষতে। আৰু আজিও দেখিবলৈ পোৱা গৈছে সেই বিগত বৰ্ষসমূহৰ দৰে খুব সুন্দৰকৈ তেওঁলোকে এইবাৰো আয়োজন কৰিছে। আৰু কিছু বৰষুণ আহিছে আৰু বৰষুণৰ কাৰণে আচলতে ভক্তৰ যি সমাগম সেই সমাগম কিছু পৰিমাণে কমা পৰিলক্ষিত হৈছে। কিন্তু পূজাৰ যিসমূহ বৈদিক ৰীতি নীতি যিসমূহ নীতি নিয়ম সেইসমূহ ইতিমধ্যে আৰম্ভ হৈছে আৰু পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হোৱা পৰিলক্ষিত হৈছে। আমি কিছু মন্ত্ৰ এইখিনি মুহূৰ্তত শুনাবলৈ যত্ন কৰিম। আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈছে। আনফালে দেখিবলৈ পোৱা গৈছে ঢাকৰ শব্দত ৰজন জনাইছে পূজা মণ্ডপস্থলী, এয়া হৈছে ঢুলীয়াসকল ঢাকৰ শব্দত। সাত বজাৰ পৰা যিহেতু পূজাৰ শুভ সময় সেই শুভ সময় আৰম্ভ হৈছে আৰু এই মুহূৰ্ততো পূজা অৰ্চনা চলি আছে আৰু সন্ধিয়ালৈকে যথেষ্ট লোকৰ সমাগম হয়। প্ৰতিদিনাই লতাশিলভাৱে দুৰ্গা পূজা উদযাপিত হৈ আহিছে, গতিকে লতাশিলত হাজাৰ হাজাৰ ভক্তৰ সমাগম হয়। আৰু এইবেলিও কালিৰ দিনটোত যেতিয়া ষষ্ঠীৰ বেদী প্ৰতিষ্ঠা কৰা হৈছিল দেৱীক, আৰু তেতিয়াই দেখিবলৈ পোৱা গৈছিল হাজাৰ হাজাৰ দৰ্শনাৰ্থী নাইবা ভক্তৰ সমাগম হৈছিল আৰু আজিও সেই একেলগে দেখিবলৈ পোৱা যাব। কিন্তু কিছু বৰষুণ অহাৰ কাৰণে এতিয়া ভক্তৰ সমাগম চলিছে, কিন্তু যিসমূহ পূজাৰ ৰীতি নীতি আছে যিসমূহ বৈদিক ৰীতি নীতি আছে এয়া লতাশিল পূজা মণ্ডপৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাইছোঁ ৰূপম দলৰ জৰিয়তে। দুৰ্গা পূজা মণ্ডপসমূহত ঠায়ে ঠায়ে ৰাইজৰ ভিৰ দেখিবলৈ পোৱা গৈছে, যদিও প্ৰতিকূল বতৰৰ বাবে গুৱাহাটীৰ পূজা মণ্ডপসমূহত সেই পৰ্যায়ত ভিৰ পোৱাৰ ভাগত দেখিবলৈ পোৱা নাই।